মেঘৰঞ্জনি আৰু মুনমি কলিতে এটা নতুন আপডেটৰ সৈতে মই ঋষিয়ে আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল ঋষি এণ্ড অভনীৰ আন এটা ভিডিঅ'লৈ। আপোনালোকৰ প্ৰিয় অভিনেত্ৰী দুগৰাকীয়ে বিহুত কি কৰিলে তাকে জানিবলৈ ভিডিঅ'টো অকণমানো স্কিপ নকৰি শেষলৈকে চাই থাকিব আৰু যিসকল আমাৰ চেনেলত নতুনকৈ আছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিবলৈ একেবাৰে নাপাহৰে আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু আজি হ'ল মুনমি কলিতাৰ ভনীয়েকৰ জন্মদিন আৰু এই জন্মদিন বিহুৰ দিনা ঘৰত কেনেদৰে পালন কৰিলে তাৰে দুখনমান ফটো আমি আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। জনপ্ৰিয় অভিনেত্ৰী মেঘৰঞ্জনীয়ে বিহুৰ দিনা পৰিয়ালৰ সকলোৰে সৈতে মিলি নিজৰ ঘৰৰ চোতালত নাচিলে এপাক বিহু আৰু সেই বিহুৰে এটা সৰু ভিডিঅ' আমি আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। বন্ধু বান্ধৱীসকল উপভোগ কৰক।